everyone. Eto KualaLumpur Malaysia eta metro station hai Sultan Ismail aru আমি আছো বৰ্তমান এই সুলতান ইছমাইল এই ষ্টেচনটোত আছো আমি ইয়াৰ পৰা মছজিদ জামেক যাম তো সুলতান ইছমাইল টু মছজিদ জামেক সো এটো টিকেট ভেন্ডিং মেচিন হয় এইবিলাক তো কেনেকৈ টিকেট কৰে মই দেখুৱাই আছো প্ৰথম আমি সিলেক্ট কৰিব লাগিব ইংলিছ প্ৰথম এটো লাইনত যাম আমি ইংলিছ সিলেক্ট কৰিলোঁ এটো ইয়াত যাম সিলেক্ট কৰিলোঁ এতিয়া নেক্সট আমি সুলতান ইছমাইল মছজিদ জামেক যাব লাগিব মছজিদ জামেক ক'ত আছে এইটো মছজিদ জামেক যাব লাগিব আমি দুজন মানুহ 1.2 ৰিংগিতকৈ ল'ব দুজন মানুহ এই দুজন সিলেক্ট কৰিলোঁ কৰাৰ পিছত কেছত আমি পে'মেণ্ট কৰিম কেছ পে'মেণ্ট কৰিলোঁ এতিয়া প্লিজ মেক দ্য পে'মেণ্ট ধৰা 2.4 ৰিংগিত দিব লাগিব কইন আছে নেকি তোমাৰ তাত দিয়াচোন 2.4 ringgit. 2.4. 5 আছে নেকি দিয়া 5 এটা দিয়া 5 আৰু ইয়াৰ পৰা দুটা নোট দি দিওঁ এটা লোৱা ফাৰ্ষ্ট লোৱা ওকে এইটো 1 ringgit 2 ringgit আৰু এইটো 5 ওকে তে পেমেন্ট কৰিম এতিয়া পেমেন্টটো ভৰাব লাগে লম এইটো ভৰালো ये तो पॉइंट भरा दो ओके एकेलगे भराले নহব বেলেগ বেলেগকে ভৰাব লাগিব প্লিজ ওয়েট আহি গ'ল আমাৰ আৰু এটা টোকেন আহি গ'ল এই দুটা টোকেন আহি গ'ল আৰু এইটো 1 মানে 1 পইচা এটা ঘূৰাই পালো Okay, please collect your token. Train ke Sentul Timur akan tiba di platform 1. Oh, so you're going to here tap koribo lage. Tap kora. Same amar Indian isna ek system. Tap kora lage lage khul khai gol. So ekhon map ami asu etia Sultan Ismailot ami ja Masjid Jamek. Chalo. Ekhon amar metro ahi gol. मैं पकड़ा तो उठा ये तो है तो This is the metro of Kuala Lumpur.